ৰাজ্যৰ চৌদিশে বিহুৰ উখল মাখল। দক্ষিণ শালমাৰাৰ মানকাচাৰ জিলাৰ এখন গাঁৱত ডকাইতৰ তাণ্ডৱ। আৰক্ষীৰ বেশত আহি গাঁও প্ৰধানৰ ঘৰত সোমাল ডকাইতৰ দল। পিছে ডকাইতি চলাই থাকোঁতেই ৰাইজে ঘেৰ ধৰিলে ডকাইতৰ দলটোক। ৰাইজৰ তৎপৰতাত জালত পৰিল ডকাইত মুন্না ফালি। দক্ষিণ শালমাৰা মানকাচাৰ জিলাৰ পিপুলবাৰী তৃতীয় খণ্ডৰ গাঁও প্ৰধান কুদ্দুস আলীৰ ঘৰত নিশা সোমাইছিল ডকাইতৰ দলটো। পিষ্টল দেখুৱাই ধন দাবী কৰিছিল গাঁও প্ৰধান কুদ্দুস আলী। ধন নিদিয়াৰ বাবে কুদ্দুস আলীৰ পুত্ৰকেই অপহৰণ কৰিবলৈ লোৱাত গাঁও প্ৰধানৰ পৰিয়ালে আৰম্ভ কৰিছিল চিঞৰ বাখৰ। এই হুলস্থুল শুনি কুদ্দুস আলীৰ ঘৰত উপস্থিত হয় স্থানীয় লোক। ইয়াৰ লগে লগে ডকাইতৰ দল পলায়ন কৰে যদিও ৰাইজে কৰায়ত্ব কৰিলে সমগ্ৰ কাণ্ডৰ মাষ্টাৰ মাইণ্ড মুন্নাফ আলী। গাঁও প্ৰধান কুদ্দুস আলীয়ে এই ঘটনা সন্দৰ্ভত নিশাই কালাপানী আৰক্ষী চকীত দাখিল কৰে এজাহাৰ। আৰক্ষীয়ে ৰাইজৰ হাতৰ পৰা ডকাইত মুন্নাফ আলীক চমজি লোৱাৰ লগতে ডকাইতৰ দলটোৰ বাকীসকল সদস্যকো কৰায়ত্ব কৰাৰ বাবে তদন্ত চলাই আছে। শাহজান আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ চৌদিশে বিহুৰ উখল মাখল। দক্ষিণ শালমাৰাৰ মানকাচাৰ জিলাৰ এখন গাঁৱত ডকাইতৰ তাণ্ডৱ। আৰক্ষীৰ বেশত আহি গাঁও প্ৰধানৰ ঘৰত সোমাল ডকাইতৰ দল। পিছে ডকাইতি চলাই থাকোঁতেই ৰাইজে ঘেৰ ধৰিলে ডকাইতৰ দলটোক। ৰাইজৰ তৎপৰতাত জালত পৰিল ডকাইত মুন্না ফালি। দক্ষিণ শালমাৰা মানকাচাৰ জিলাৰ পিপুলবাৰী তৃতীয় খণ্ডৰ গাঁও প্ৰধান কুদ্দুস আলীৰ ঘৰত নিশা সোমাইছিল ডকাইতৰ দলটো। পিষ্টল দেখুৱাই ধন দাবী কৰিছিল গাঁও প্ৰধান কুদ্দুস আলী। ধন নিদিয়াৰ বাবে কুদ্দুস আলীৰ পুত্ৰকেই অপহৰণ কৰিবলৈ লোৱাত গাঁও প্ৰধানৰ পৰিয়ালে আৰম্ভ কৰিছিল চিঞৰ বাখৰ। এই হুলস্থুল শুনি কুদ্দুস আলীৰ ঘৰত উপস্থিত হয় স্থানীয় লোক। ইয়াৰ লগে লগে ডকাইতৰ দল পলায়ন কৰে যদিও ৰাইজে কৰায়ত্ব কৰিলে সমগ্ৰ কাণ্ডৰ মাষ্টাৰ মাইণ্ড মুন্নাফ আলী। গাঁও প্ৰধান কুদ্দুস আলীয়ে এই ঘটনা সন্দৰ্ভত নিশাই কালাপানী আৰক্ষী চকীত দাখিল কৰে এজাহাৰ। আৰক্ষীয়ে ৰাইজৰ হাতৰ পৰা ডকাইত মুন্নাফ আলীক চমজি লোৱাৰ লগতে ডকাইতৰ দলটোৰ বাকীসকল সদস্যকো কৰায়ত্ব কৰাৰ বাবে তদন্ত চলাই আছে। শাহজান আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ চৌদিশে বিহুৰ উখল মাখল। দক্ষিণ শালমাৰাৰ মানকাচাৰ জিলাৰ এখন গাঁৱত ডকাইতৰ তাণ্ডৱ। আৰক্ষীৰ বেশত আহি গাঁও প্ৰধানৰ ঘৰত সোমাল ডকাইতৰ দল। পিছে ডকাইতি চলাই থাকোঁতেই ৰাইজে ঘেৰ ধৰিলে ডকাইতৰ দলটোক। ৰাইজৰ তৎপৰতাত জালত পৰিল ডকাইত মুন্নাফ আলী। দক্ষিণ শালমাৰা মানকাচাৰ জিলাৰ পিপুলবাৰী তৃতীয় খণ্ডৰ গাঁও প্ৰধান কুদ্দুস আলীৰ ঘৰত নিশা সোমাইছিল ডকাইতৰ দলটো। পিষ্টল দেখুৱাই ধন দাবী কৰিছিল গাঁও প্ৰধান কুদ্দুস আলী। ধন নিদিয়াৰ বাবে কুদ্দুস আলীৰ পুত্ৰকেই অপহৰণ কৰিবলৈ লোৱাত গাঁও প্ৰধানৰ পৰিয়ালে আৰম্ভ কৰিছিল চিঞৰ বাখৰ। এই হুলস্থুল শুনি কুদ্দুস আলীৰ ঘৰত উপস্থিত হয় স্থানীয় লোক। ইয়াৰ লগে লগে ডকাইতৰ দল পলায়ন কৰে যদিও ৰাইজে কৰায়ত্ব কৰিলে সমগ্ৰ কাণ্ডৰ মাষ্টাৰ মাইণ্ড মুন্নাফ আলী। গাঁও প্ৰধান কুদ্দুস আলীয়ে এই ঘটনা সন্দৰ্ভত নিশাই কালাপানী আৰক্ষী চকীত দাখিল কৰে এজাহাৰ। আৰক্ষীয়ে ৰাইজৰ হাতৰ পৰা ডকাইত মুন্নাফ আলীক চমজি লোৱাৰ লগতে ডকাইতৰ দলটোৰ বাকীসকল সদস্যকো কৰায়ত্ব কৰাৰ বাবে তদন্ত চলাই আছে। শাহজান আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।